নমস্কার, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সকলো সকলোকো ভালে আছে। বৰ্তমান যিহেতু লকডাউন চলি আছে, সেয়েহে আমি সকলো ঘৰতে থাকিব লাগিব নহয়। ঘৰতে থকাটোৱে এতিয়া মই আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে কেইটামান ৰেচিপি দেখুৱাব বিচাৰিছোঁ। খুব কম বস্তুৰে মোৰ ৰেচিপিকেইটা সজাই তুলিছোঁ, কেনেকুৱা হৈছে জনাবচোন। ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মই এটা কিবা এটা ক'ব বিচাৰিছোঁ। লকডাউন চলি আছে, লকডাউনটো দিছে এইটো ভয়ংকৰ বেমাৰ কোভিড-19, যিটো প্ৰতিষেধক প্ৰতিষেধক উলিয়াব পৰা নাই। অসমত এতিয়া লাহে লাহে লকডাউন শিথিলো কৰিব, কাৰণ এতিয়া পেচেণ্ট কমি আহিছে আৰু যিসকল আক্ৰান্ত হৈছিলে তেওঁলোকো লাহে লাহে ভাল হৈ আহিছে আৰু লাহে লাহে ঘৰলৈ কেইদিনমানৰ পাছত পঠাবই তেওঁলোকক। সেইকাৰণে এতিয়া লকডাউন শিথিল কৰিব আৰু লকডাউন শিথিল কৰিলে 50% কৰ্মচাৰী অফিচ কাছাৰীলৈ যাব বা নিজৰ প্ৰয়োজনীয় সামগ্ৰী বজাৰ সমাৰ আদিৰ কাৰণেও ঘৰৰ পৰা বাহিৰলৈ যাব লগা হ'ব পাৰে, সেইটো কৈছে চৰকাৰে। এতিয়া আমি লকডাউন খুলিলে মানে কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগিব। লকডাউন খুলিছে বুলি যে আমাক কোভিড-19 আক্ৰান্ত নকৰিব তেনে কোনো কথা নাই। আমি সাৱধান নহ'লে কোভিড-19 বা এই কৰোণা ভাইৰাছে আক্ৰান্ত কৰিব পাৰে। সেয়েহে আমি অফিচ বা দোকান আদিলৈ গ'লে প্ৰথমে এতিয়া আজিকালি সকলো অফিচ বা দোকানৰ সন্মুখত পানী বাল্টিং আৰু চাবোন দি থাকি বা মনৰ ঘৰতো থাকে, সেয়েহে গৈ ফাৰ্ষ্ট হাতখন চাবোন ইউজ কৰি ধুব লাগে আৰু লগত সকলোৱে এটা চেনিটাইজাৰ লৈ থকাটো বহুত ভাল কথা হ'ব। তেতিয়া চেনিটাইজাৰটো ফুটকৈ লগাই লৈ চকুটো খজুৱালে বা নাকটো খজুৱালে তেতিয়া ফুটকৈ খজুৱাব পৰা হ'ব। কিন্তু চেনিটাইজাৰ ইউজ নকৰাকৈ ফুটকৈ চকু নাক মুখ সেই অংশকেইটালৈ হাত নিদিয়াই ভাল। মাতটো ভালদৰে অহা নাই চাগে, বাহিৰত বৰষুণ পূৰা দি আছে। আজি ৰাতিপুৱাৰ পৰা ৰাতিটো দিয়ে আছে, এতিয়াও দিয়ে আছে বৰষুণ, কেতিয়া আহিব চাগে ঠিক নাই। আজি ৰেচিপিকেইটা মই সম্পূৰ্ণকৈ ভিডিঅ' কৰা নাই, অলপ অলপকৈহে কৰিব পাৰিছোঁ, কাৰণ মই নিজেই কৰোঁ যে সেইকাৰণে দিগদাৰ হয় অলপ। অলপ অলপকৈ যিখিনি পাৰিছোঁ তাকে আপোনালোকক দেখুৱাম কেনেকুৱা হয় জনাব। কেঁচা পিঠাগুড়িত মই চেনী আৰু পানী মিক্স কৰি এনেকৈ হাতেৰে চেপ দি তেলত ভাজি এই পিঠাকেইটা বনালোঁ, কেনেকুৱা হৈছে জনাবচোন। আৰু এতিয়া যিটো বৰষুণৰ বতৰ, সেইকাৰণে নৰসিংহৰাবোৰ বৰ ধুনীয়াকৈ ওলাই থকা দেখিলোঁ। ভাবিলোঁ আজি পকৰিকে বনাওঁ। পকৰি বনাবৰ কাৰণে মই লৈছোঁ নৰসিংহৰ আগ আৰু এটা পিঁয়াজ, জলকীয়া, নহৰু আৰু আদা। এতিয়া মই নহৰু আদা পিচি ল'লোঁ আৰু নৰসিংহৰ পাত, পিঁয়াজ আৰু জলকীয়াকেইটা সৰু সৰুকৈ কুটি ল'লোঁ আৰু আটাইখিনি মই বেচনৰ লগত মিক্স কৰিলোঁ। তাত অলপ অলপকৈ পানী দি মিক্সাৰটো অলপ সময় থৈ দিলোঁ আৰু নিমখো দিলোঁ। নিমখৰ কথা ক'বলৈ মই পাহৰি গৈছিলোঁ। আন এটা ৰেচিপি ডাংমাহ, জিকা, দাইল, ভেন্দি আৰু আলুৰে বনাইছোঁ। গোটেইখিনি মই পানীত দি উতলাই এনেকৈ দাইল বনালোঁ। মোৰ এনেকৈ বৰ প্ৰিয় খাবলৈ। এয়া মোৰ দাইল ৰেডি হৈ গ'ল।
আনেটা রেসিপি হৈছে কুমুরা ফ্রাই মই কুমুরা খিনি এনেকৈ পাতল পাতল কৈ কাটি ললো আৰু তাত হালধি আৰু নিমখ আনি অলপ সময় ধুই দিলো তাৰ পাছত তেলত দি ফ্রাই কৰিলো যদি কিবা কিবি ভুল হৈছে ক্ষমা কৰিব আৰু কমেণ্ট বক্সত জনাব কি কি ভুল হৈছে মই তেতিয়া পিছৰ ভিডিঅ'লৈ সেইখিনি সুধৰাই ল'ব পাৰিম আৰু শেষত কৈছোঁ মোৰ ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কেনেকুৱা আছে জনাব